দক্ষিণ হালমৰা মানকাছৰ জিলাত গাঁওবুঢ়াৰ নিযুক্তি কেলেংকাৰী, জেৰাৰ বাবে তলব আই এছ বিষয়া তথা প্ৰাক্তন উপায়ুক্ত আতিকা চুলতানাক, মানকাছৰ ৰাজচক্ৰৰ অন্তৰ্গত 70টা আৰু দক্ষিণ হালমৰা ৰাজচক্ৰ এলেকাৰ 24টা অৰ্থাৎ মুঠ 94টা গাঁওবুঢ়া নিযুক্তি কেলেংকাৰীত সাঙুৰ খাই পৰিছে আই এছ বিষয়া তথা প্ৰাক্তন উপায়ুক্ত আতিকা চুলতানা। জিলাখনৰ প্ৰাক্তন উপায়ুক্ত আৰু ধৃত এছ এছ বিষয়া চাইবুৰ ৰহমানে প্ৰতিটো গাঁওবুঢ়া পদৰ নিযুক্তিৰ বাবে 7-12 লাখ টকা পৰ্যন্ত উৎকোচ লোৱাৰ তথ্য প্ৰকাশ পাইছে। ইয়াৰ পিছতে আতিকা চুলতানাক শনিবাৰে মুখ্যমন্ত্ৰীৰ বিশেষ নিৰীক্ষণ কোষে জেৰা কৰাৰ বাবে তলব কৰিছে। লক্ষণীয় যে দক্ষিণ হালমৰা মানকাছৰ জিলাৰ এই গাঁওবুঢ়া নিযুক্তি কেলেংকাৰীত তদানীন্তন উপায়ুক্ত আতিকা চুলতানা আৰু ধৃত এছ এছ বিষয়া চাইবুৰ ৰহমানে 9 কোটিতকৈ অধিক টকা উৎকোচ লোৱাৰ অভিযোগ উত্থাপন হৈছিল। ইফালে দক্ষিণ হালমৰা মানকাছৰ জিলাত সংঘটিত গাঁওবুঢ়া নিযুক্তি কেলেংকাৰী আৰু ভূমি কেলেংকাৰী সন্দৰ্ভত বৃহস্পতিবাৰৰ পৰা চি এম ভিজিলেন্সৰ এটা দলে জিলাখনত অভিযান অব্যাহত ৰাখিছে। যোৱা 15-16 তাৰিখত মুখ্যমন্ত্ৰী তদাৰকী শাখা আহি গাঁওবুঢ়াৰ কাগজ পাতি জব্দ কৰি লৈ গৈছিলে। তাৰপিছত যোৱা 24 তাৰিখত ভূমি কেলেংকাৰীৰ এটা গোচৰ ৰুজু হৈছিলে। সেইখিনি দুটাৰ বিষয়ত আজি মুখ্যমন্ত্ৰী তদাৰকী শাখা আমাৰ চাউথ চলমান মাৰ্কেটৰ জিলা উপায়ুক্তৰ কাৰ্যালয়ত আহি পাইছেহি। মই ভাবোঁ ক্ষিপ্ৰতাৰে কাগজ পাতিবিলাক জব্দ কৰিব আৰু তনতনকৈ চেক কৰিব মোৰ আশাবাদী। আজিও জিলাখনত সংঘটিত ভূমি কেলেংকাৰী সন্দৰ্ভত চি এম ভিজিলেন্সৰ দলটোৱে হাত শিঙি মাৰি 3টাকৈ স্থানত অভিযান চলায়। জিলাখনৰ মাটিনেৰ চৰ, ছুপাৰ মাৰ্কেট আৰু আদালতৰ ভূমিত পুৱাৰে পৰা অভিযান চলাই চি এম ভিজিলেন্সৰ দলটোৱে। গুৱাহাটীৰ পৰা ভিজিলেন্স টীম আহিছিল, আহি এওঁলোকে এইবিলাক চাই গ'ল। আমাৰ ইয়াতে দুৰ্নীতি হৈছে মাটিৰ, ছৈবাৰ ৰহমান আৰু আতিকা চুলতানৰ টাইমত এইবিলাক দুৰ্নীতি কৰিছিল। সেই দুৰ্নীতি আমালোকে তাহাঁতক অৱগত কৰিছোঁ, সেইবিলাক আজি চাবলৈ আহিছিল। আহি সিহঁতে চাই গ'ল আৰু সিহঁতে কৈও গ'ল যে তোমালোকে যিয়ে যি ভিতাত যি মাটিখিনি আছে দহলত সেই মাটিখিনিতে থাকক, এৰি দিব নালাগে। আৰু আমি তদন্ত কৰি গ'লোঁ, ইয়াৰ কিবা সঠিক তদন্ত আমালোকে কৰিম। ইফালে ধৃত চাইবুৰ ৰহমানৰ পৰা দক্ষিণ হালমৰা মানকাছৰ জিলাত সংঘটিত গাঁওবুঢ়া আৰু ভূমি কেলেংকাৰী সন্দৰ্ভত গুৰুত্বপূৰ্ণ তথ্য লাভ কৰিছে চি এম ভিজিলেন্সে। চাইবুৰৰ তথ্যৰ ভিত্তিতে আই এছ বিষয়া তথা আতিকা ৰহমানক জেৰাৰ প্ৰস্তুতি চলাইছে চি এম ভিজিলেন্সে। হাতশিঙিমাৰীৰ পৰা আব্দুল্লাহ শ্বেখ আৰু গুৱাহাটীৰ পৰা খুন্তি দাসৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।